নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোক ভালে আছে ময়ো ভালে আছোঁ আপোনালোকে নিশ্চয় মোৰ ভিডিঅ'বিলাক চাই উপকৃত হৈছে আৰু যদি উপকৃত হোৱা নাই তেতিয়াহ'লে কমেণ্ট বক্সত জনাব আৰু আপোনালোকক কি দৰকাৰ হৈ আছে বা আপোনালোকৰ প্ৰয়োজনীয়তা কি সেইখিনি কমেণ্ট বক্সৰ জৰিয়তে মোক জনাব আৰু মই নিশ্চয় চেষ্টা কৰিম আপোনালোকৰ প্ৰয়োজনীয়তাবিলাক পূৰণ কৰিব তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক যদিহে আপুনি মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেলাইকণটো দবাই দিব আজি আমি আলোচনা কৰিম ষ্টনৰ লগত শিশুৰ সংযোগৰ নমুনা কেনেকুৱা হ'ব লাগে বা কেনেকৈ শিশুৱে গাখীৰ খাওঁতে গাখীৰ শিশুৱে গাখীৰ খোৱাৰ ধৰণটো কেনেকুৱা হ'ব লাগে ষ্টন পানৰ সঠিক প্ৰক্ৰিয়া বুলি ক'বলৈ গ'লে শিশুৰ ধুতুৰিটো মাকৰ স্তনত লাগি থাকিব লাগে দুই নম্বৰতে শিশুৰ মুখখন পূৰা ক'লা যাব লাগে এৰিঅলাৰ বেছি অংশ শিশুটিৰ মুখৰ তলৰ অংশৰ তুলনাত ওপৰৰ ফালে বেছি হ'ব লাগে এনেকুৱা হ'লে শিশুটিয়ে সহজভাৱে গাখীৰ খাবলৈ সক্ষম হয় আৰু সহজভাৱে জিভাই ভালদৰে তিদুগ্ধ চুপিবলৈ সক্ষম হয় এতিয়া আমি আলোচনা কৰোঁ আহক স্তন পানৰ ফুল প্ৰক্ৰিয়াসমূহ কেনেকুৱা শিশুটিৰ থুতুৰিটো যদি মাকৰ স্তনত লাগি নাথাকে দুই নম্বৰতে শিশুটিৰ মুখখন যদি শোলা নহয় তিনি নম্বৰতে শিশুটিৰ তলৰ ওঠটো ভিতৰলৈ সোমাই থাকিলে চাৰি নম্বৰতে এৰি এৰিঅলাৰ তলৰ আৰু ওপৰৰ অংশত শিশুটিৰ মুখখন যদি সমানে থাকে এনেকুৱা হ'লে শিশুটিয়ে কেৱল দুগ্ধ গ্ৰন্থি বা নিপুলটোও তোহে চুপি থাকিব গাখীৰ নাপাব